বন্ধুসকল, আপোনালোকে কেতিয়াবা ভাবি চাইছেনে যে যি বিদ্যুতেৰে আমাৰ ঘৰখন পোহৰ হয়, ফোনবোৰ চলে, মোবাইল চাৰ্জ হয় আৰু সমগ্ৰ বিশ্বৰ যন্ত্ৰপাতিবোৰ চলে, সেই বিদ্যুৎ আচলতে কেনেদৰে উৎপন্ন হয়? আমি যেতিয়া লাইটৰ ছুইচ অন কৰোঁ, লগে লগে লাইটবোৰ জ্বলি উঠে। কিন্তু ইয়াৰ আঁৰৰ সমগ্ৰ কাহিনীটো অতি আকৰ্ষণীয় আৰু অলপ জটিলো। আজিৰ সময়ত বিদ্যুৎ আমাৰ জীৱনৰ এক অপৰিহাৰ্য অংশ হৈ পৰিছে। মাত্ৰ এদিনৰ বাবেও যদি বিদ্যুৎ বন্ধ হৈ যায়, তেতিয়াহে আমি অনুভৱ কৰিব পাৰোঁ যে আমি ইয়াৰ ওপৰত কিমান বেছি নিৰ্ভৰশীল। এতিয়া এবাৰ চিন্তা কৰি চাওকচোন, ইমান ডাঙৰ ডাঙৰ চহৰ, কাৰখানা, ৰেল, চিকিৎসালয়সমূহ বিদ্যুৎ অবিহনে কেনেকৈ চলিব পাৰিব? আৰু এয়ে কাৰণ যাৰ বাবে বিদ্যুৎ উৎপাদন কৰা আৰু ইয়াক প্ৰতিঘৰ মানুহলৈ প্ৰেৰণ কৰাটো এক বিশাল আৰু খুব জটিল চিষ্টেম। দৰাচলতে বিদ্যুৎ উৎপাদন কিদৰে কৰা হয়? ইয়াক ক'বাত জমা কৰি থোৱা হয় নে তৎক্ষণাত তৈয়াৰ কৰা হয়? আৰু আমাৰ ঘৰবোৰলৈ আহি পাবলৈ ইমান দীঘলীয়া যাত্ৰা কেনেকৈ সম্ভৱ হৈ উঠে? আজিৰ এই ভিডিঅ'টোত আমি আপোনালোকক আৰম্ভণিৰ পৰা শেষলৈকে বিদ্যুৎ উৎপাদন হোৱাৰ সমগ্ৰ প্ৰক্ৰিয়াটো সৰল ভাষাত ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিম, যাতে নেক্সট টাইম ছুইচ অন কৰাৰ সময়ত আপুনি ভালদৰে গম পায় যে ইয়াৰ আঁৰত কিমান ডাঙৰ চিষ্টেম এটাই কাম কৰি আছে। কিন্তু তাৰ আগতে এটা সৰু অনুৰোধ, বন্ধুসকল, এনেধৰণৰ তথ্যপূৰ্ণ ভিডিঅ' প্ৰস্তুত কৰিবলৈ বহুতো গৱেষণা আৰু কঠোৰ পৰিশ্ৰমৰ প্ৰয়োজন হয়। সেইবাবে ভিডিঅ'টো যেন একেবাৰে শেষলৈকে চাই, যাতে আপুনি সকলো ইনফৰমেশ্যন লাভ কৰিব পাৰে। এডিচি নলেজ হাবৰ আন এটি নতুন খণ্ডলৈ আপোনালোক আটাইকে স্বাগতম জনাইছো। এতিয়া আমি আগবাঢ়ো আহক। বন্ধুসকল, বিদ্যুৎ উৎপাদনৰ সমগ্ৰ প্ৰক্ৰিয়াটো সহজ কৰি তুলিবলৈ আমি ইয়াক তিনিটা ভাগত ভাগ কৰিছো। প্ৰথম, বিদ্যুৎ কেনেকৈ উৎপন্ন হয়। দ্বিতীয়তে, ইয়াক কেনেকৈ দূৰ দূৰণিলৈ প্ৰেৰণ কৰা হয়। আৰু তৃতীয়তে, বিদ্যুৎ কেনেকৈ আমাৰ ঘৰলৈ যোগান ধৰা হয়। গতিকে সৰ্বপ্ৰথমে আমি জানি লওঁ আহক বিদ্যুৎ কেনেদৰে উৎপাদন কৰা হয়। বন্ধুসকল, বিদ্যুৎ প্ৰস্তুত কৰাৰ আটাইতকৈ বেছিক কণ্ডিশ্যনটো হৈছে শক্তিক এটা ৰূপৰ পৰা আন এটা ৰূপলৈ ৰূপান্তৰ কৰা। অৰ্থাৎ আমি চিধাই বিদ্যুৎ সৃষ্টি নকৰোঁ, বৰঞ্চ আন যিকোনো শক্তিক ৰূপান্তৰিত কৰি বিদ্যুৎ সৃষ্টি কৰোঁ। এতিয়া প্ৰশ্নটো হ'ল কোনটো শক্তিক? ইয়াৰ বহুতো পদ্ধতি আছে। আটাইতকৈ সাধাৰণ পদ্ধতিটো হ'ল থাৰ্মেল পাৱাৰ প্লাণ্ট, অৰ্থাৎ কয়লাৰ পৰা বিদ্যুৎ উৎপাদন কৰা। আহকচোন ইয়াক ষ্টেপ বাই ষ্টেপ বুজি লওঁ। প্ৰথমতে বৃহৎ কয়লা ভাণ্ডাৰৰ পৰা কয়লা নিষ্কাশন কৰা হয় আৰু বিদ্যুৎ প্ৰকল্পলৈ পৰিবহণ কৰা হয়। তাৰ পাছত এই কয়লাক এটা ডাঙৰ বয়লাৰত জ্বলোৱা হয়। কয়লা যেতিয়া জ্বলে, ই যথেষ্ট তাপ উৎপন্ন কৰে। এই তাপৰ পৰা বয়লাৰত থকা পানী উতলাই ষ্টিম অৰ্থাৎ বাষ্পলৈ ৰূপান্তৰিত কৰা হয়। এতিয়া এই বাষ্প অতি উচ্চ চাপযুক্ত আৰু উচ্চ তাপমাত্ৰাৰ হয়। এই বাষ্প টাৰ্বাইন নামৰ এটা যন্ত্ৰলৈ প্ৰেৰণ কৰা হয়। উচ্চ গতিৰ বাষ্পই টাৰ্বাইনৰ ব্লেডত আঘাত কৰাৰ লগে লগে টাৰ্বাইনটোৱে দ্ৰুত গতিত ঘূৰিবলৈ আৰম্ভ কৰে। আৰু ইয়াতেই প্ৰকৃত যাত্ৰা আৰম্ভ হয়। এই টাৰ্বাইনৰ সৈতে আন এটা যন্ত্ৰ সংযুক্ত কৰা হয়, যাক জেনেৰেটৰ বুলি কোৱা হয়। যেতিয়া টাৰ্বাইনটো ঘূৰে, জেনেৰেটৰটোও ঘূৰে আৰু জেনেৰেটৰৰ ভিতৰত থকা চুম্বক আৰু কয়লাৰ সহায়ত বিদ্যুৎ উৎপন্ন হয়। কিন্তু ইয়াত এটা ইণ্টাৰেষ্টিং কথা আছে, যাক বুজাটো অতি গুৰুত্বপূৰ্ণ। ধৰি লওক এটা বহুত ডাঙৰ চুম্বক অতি দ্ৰুত গতিত ঘূৰি আছে আৰু ইয়াৰ চাৰিওফালে তামৰ কইল লগোৱা আছে। চুম্বকটো ঘূৰাৰ লগে লগে ইয়াৰ চাৰিওফালে এটা চুম্বকীয় ক্ষেত্ৰৰ সৃষ্টি হয় আৰু ইয়াৰ ফলতে কইলৰ ভিতৰৰ সৰু সৰু ইলেক্ট্ৰনবোৰ দৌৰিবলৈ ধৰে। অৰ্থাৎ হঠাতে তাত এটা গতি আৰম্ভ হয় আৰু এই গতি প্ৰকৃততে বিদ্যুৎ হৈ পৰে। গতিকে বিদ্যুৎ কোনো যাদু নহয়, বৰঞ্চ ই ইলেক্ট্ৰনৰ দ্ৰুত গতিহে, যি আমি ব্যৱহাৰ কৰোঁ। ইয়াকেই কোৱা হয় ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন বুলি। অৰ্থাৎ চুম্বক আৰু কইলৰ মাজত যেতিয়া গতি প্ৰবাহ হয়, তেতিয়া তাত বিদ্যুৎ উৎপন্ন হয়। গতিকে সৰল ভাষাত বুজিবলৈ গ'লে কয়লাৰ তাপ, বাষ্প, টাৰ্বাইন, জেনেৰেটৰ আৰু একেবাৰে শেষত বিদ্যুৎ। কিন্তু কাহিনীটো ইমানতেই শেষ হোৱা নাই। এতিয়া প্ৰশ্ন হয়, কেৱল কয়লাৰ পৰাই বিদ্যুৎ উৎপাদন হয় নেকি? উত্তৰটো হৈছে নহয়। বিদ্যুৎ উৎপাদনৰ আন বহুতো পদ্ধতি আছে, যেনে হাইড্ৰ পাৱাৰ বা জলবিদ্যুৎ, অৰ্থাৎ পানীৰ পৰা পোৱা বিদ্যুৎ। ইয়াৰ বাবে ডাঙৰ ডাঙৰ বান্ধ নিৰ্মাণ কৰা হয়। ওপৰৰ পৰা পৰি থকা পানীয়ে টাৰ্বাইনটো অতি দ্ৰুত গতিত ঘূৰাই আৰু সেই একেই টাৰ্বাইনে জেনেৰেটৰটো ঘূৰাই বিদ্যুৎ উৎপাদন কৰে। অৰ্থাৎ ইয়াত বাষ্পৰ পৰিৱৰ্তে পানীয়ে পোনপটীয়াকৈ টাৰ্বাইনটো ঘূৰাই। কিন্তু ইয়াত এটা সমস্যা আছে। যদি বান্ধটোৰ পানীৰ স্তৰ হ্ৰাস হয়, তেন্তে বিদ্যুৎ উৎপাদনো হ্ৰাস পায়। অৰ্থাৎ হাইড্ৰ পাৱাৰ সম্পূৰ্ণৰূপে পানীৰ ওপৰত নিৰ্ভৰশীল। সেয়েহে আপোনালোকে নিশ্চয় দেখিছে যে যেতিয়া গ্ৰীষ্মকালত পানীৰ স্তৰ হ্ৰাস হয়, বহু ঠাইত বিদ্যুৎৰ নাটনিয়ে দেখা দিয়ে আৰু সেয়েহে বৰষুণে বিদ্যুৎ উৎপাদনত পোনপটীয়াকৈ প্ৰভাৱ পেলায়। ইয়াৰ উপৰিও আছে উইণ্ড এনাৰ্জি বা বায়ু শক্তি, অৰ্থাৎ বায়ুৰ পৰা পোৱা শক্তি। আপুনি নিশ্চয় ডাঙৰ ডাঙৰ ফেন আকৃতিৰ উইণ্ড টাৰ্বাইন দেখিছে। যেতিয়া বতাহ বয়, এই টাৰ্বাইনবোৰ ঘূৰে আৰু জেনেৰেটৰে বিদ্যুৎ উৎপাদন কৰে। সৌৰ শক্তিৰ ক্ষেত্ৰতো একেই। ই সূৰ্যৰ পোহৰক পোনপটীয়াকৈ বিদ্যুতলৈ ৰূপান্তৰিত কৰে। ইয়াৰ বাবে সোলাৰ পেনেল ব্যৱহাৰ কৰা হয়।
সোলাৰ পেনেলত থকা সেলবোৰে সূৰ্যৰ পোহৰক বিদ্যুতলৈ ৰূপান্তৰিত কৰে। এই পদ্ধতিটো আন পদ্ধতিবোৰতকৈ পৃথক কাৰণ ইয়াত টাৰবাইনৰ প্ৰয়োজন নহয়। ইমানলৈকে আমি বুজি পালো যে বিদ্যুৎ বিভিন্ন ধৰণে সৃষ্টি কৰিব পাৰি, কিন্তু মূল প্ৰত্যাহ্বানটো হৈছে ইয়াক দূৰ দূৰণিলৈ প্ৰবাহিত কৰাটোহে, কাৰণ বিদ্যুৎ প্ৰকল্পসমূহ প্ৰায়ে চহৰৰ বহু দূৰৈত থাকে। এতিয়া ইয়াৰ পৰাই আৰম্ভ হয় দ্বিতীয় পৰ্যায়টো, অৰ্থাৎ ট্ৰান্সমিশ্যন। বন্ধুসকল, যেতিয়া এটা বিদ্যুৎ প্ৰকল্পত বিদ্যুৎ উৎপাদন কৰা হয় তেতিয়া ইয়াৰ ভল্টেজ সিমান বেছি নাথাকে। আমি যদি ইয়াক পোনপটীয়াকৈ প্ৰেৰণ কৰোঁ তেন্তে পথত যথেষ্ট শক্তি নষ্ট হৈ যাব। সেইবাবে সৰ্বপ্ৰথমে বিদ্যুতৰ ভল্টেজ বৃদ্ধি কৰা হয়। ইয়াৰ বাবে ব্যৱহাৰ কৰা হয় ট্ৰান্সফৰ্মাৰৰ। এইটো এটা বিশেষ যন্ত্ৰ যিয়ে ভল্টেজ বৃদ্ধি বা হ্ৰাস কৰিব পাৰে। পাৱাৰ প্লেণ্টত ভল্টেজ বহু পৰিমাণে বঢ়াই দিয়া হয়, কেতিয়াবা লাখ লাখ ভল্টলৈকে। তাৰ পাছত এই হাই ভল্টেজ কাৰেণ্ট তাৰৰ জৰিয়তে দূৰ দূৰণিলৈ পঠিওৱা হয়। আপুনি ডাঙৰ ডাঙৰ টাৱাৰ আৰু হাই ভল্টেজ তাৰসমূহ নিশ্চয় দেখিছে। এইবোৰেই হৈছে ট্ৰান্সমিশ্যন লাইন। এতিয়া প্ৰশ্ন হৈছে ভল্টেজ ইমান বঢ়োৱাৰ প্ৰয়োজন কি? কাৰণ ভল্টেজ বেছি থাকিলে বিদ্যুতৰ অপচয় কম হয়। ইয়াক এনেদৰেও বুজিব পাৰে যে কম ভল্টেজত পঠিয়ালে যথেষ্ট বিদ্যুৎ তাপ বৃদ্ধিৰ ফলত আধা বাটতে শেষ হৈ যাব। সেইবাবে হাই ভল্টেজত ট্ৰান্সমিশ্যন কৰা হয়। ইয়াৰ পিছত বিদ্যুৎ চহৰৰ ওচৰ পায়হি। ইয়াত পুনৰ ট্ৰান্সফৰ্মাৰ ব্যৱহাৰ কৰা হয়। এইবাৰ ভল্টেজ হ্ৰাস কৰা হয় কাৰণ ইমান হাই ভল্টেজ কাৰেণ্ট চিধাই ঘৰলৈ অনা সম্ভৱ নহয়। ইয়াৰ পৰা আৰম্ভ হয় তৃতীয় পৰ্যায় ডিষ্ট্ৰিবিউশ্যন, অৰ্থাৎ বিতৰণ। চহৰ আৰু গাঁওসমূহত সৰু সৰু ট্ৰান্সফৰ্মাৰ বহোৱা হয়। আপুনি প্ৰায়ে ৰাস্তাৰ কাষত থকা ট্ৰান্সফৰ্মাৰ নিশ্চয় দেখিছে। এইবোৰেই হৈছে সেই মেচিন যাৰ দ্বাৰা হাই ভল্টেজ কাৰেণ্টক হ্ৰাস কৰি ঘৰৰ উপযোগী কৰি তোলা হয়। অৱশেষত বিদ্যুৎ প্ৰায় 220 ভল্টৰ ৰূপত আপোনাৰ ঘৰ পায়হি। এতিয়া আপুনি সুইচ অন কৰাত লাইট জ্বলি উঠে। কিন্তু বন্ধুসকল, ইয়াত এটা খুব গুৰুত্বপূৰ্ণ কথা জানি থোৱাটো দৰকাৰ যে বৃহৎ পৰিসৰত বিদ্যুৎ সংৰক্ষণ কৰাটো অতি কঠিন। অৰ্থাৎ আপুনি এই মুহূৰ্তত ব্যৱহাৰ কৰি থকা বিদ্যুৎ একে সময়তে উৎপাদনো কৰা হয়। বিদ্যুৎ প্ৰকল্পসমূহে নিৰন্তৰ চাহিদা অনুসৰি বিদ্যুৎ উৎপাদন কৰি থাকে। যদি হঠাৎ চাহিদা বৃদ্ধি পায় বিদ্যুৎ প্ৰকল্পতে তৎক্ষণাত অধিক বিদ্যুৎ উৎপাদন কৰিবলগীয়া হয়, আৰু যদি চাহিদা হ্ৰাস হয় উৎপাদনো হ্ৰাস কৰিব লাগিব। সেয়েহে সমগ্ৰ বিদ্যুৎ ব্যৱস্থাটো অতি সন্তুলিতভাৱে চলি থাকে। এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, যদি বিদ্যুৎ ইমানেই গুৰুত্বপূৰ্ণ তেন্তে মাজে মাজে কিয় পাৱাৰ কাট কৰা হয়? ইয়াৰ আঁৰত বহুতো কাৰণ থাকিব পাৰে, যেনে উচ্চ চাহিদা, বেয়া বতৰ, কাৰিকৰী বিজুতি বা লাইনৰ ত্ৰুটি। কেতিয়াবা ছিষ্টেম ৰক্ষা কৰিবলৈ বিদ্যুৎ বন্ধ কৰিব লগা হয় যাতে সমগ্ৰ গ্ৰিডটো ফেইল নহয়। এতিয়া আন এটা গুৰুত্বপূৰ্ণ বিষয়ৰ কথা ক'ব বিচাৰিছো। বন্ধুসকল, কয়লাৰ পৰা বিদ্যুৎ উৎপাদন কৰাটো নিশ্চিতভাৱে সস্তা, কিন্তু ই প্ৰদূষণৰো সৃষ্টি কৰে। সেয়েহে আজি সমগ্ৰ বিশ্বই ক্ৰমান্বয়ে সেউজ শক্তিৰ দিশে আগবাঢ়িছে, যেনে সোলাৰ, উইণ্ড আৰু হাইড্ৰ' পাৱাৰ। এয়া কেৱল পৰিৱেশৰ বাবেই নহয়, ভৱিষ্যতৰ বাবেও গুৰুত্বপূৰ্ণ। ভাৰততো দ্ৰুতগতিত সৌৰ শক্তি প্ৰকল্প স্থাপন কৰা হৈছে। বহু গাঁৱে এতিয়া সোলাৰ পেনেলৰ পৰা বিদ্যুৎ লাভ কৰিছে। আমি যদি সমগ্ৰ প্ৰক্ৰিয়াটো সংক্ষেপে বুজি লওঁ তেন্তে প্ৰথমে কোনো উৎসৰ পৰা শক্তি লোৱা হয়, যেনে কয়লা, পানী, বায়ু বা সূৰ্য। তাৰ পিছত সেই শক্তিৰ পৰা টাৰবাইন ঘূৰোৱা হয় বা পোনপটীয়াকৈ বিদ্যুৎ সৃষ্টি কৰা হয়। টাৰবাইনে জেনেৰেটৰটো ঘূৰাই দিয়ে আৰু তাৰ পৰা বিদ্যুৎ উৎপাদন হয়। ইয়াৰ পিছত ট্ৰান্সফৰ্মাৰৰ সহায়ত ভল্টেজ বৃদ্ধি কৰি দীঘলীয়া দূৰত্বলৈ প্ৰেৰণ কৰা হয়। চহৰৰ ওচৰত ভল্টেজ পুনৰ হ্ৰাস কৰা হয় আৰু অৱশেষত বিদ্যুৎ আপোনাৰ ঘৰ পায়হি। কিন্তু বন্ধুসকল, এই গোটেই প্ৰক্ৰিয়াটোত এটা অতি গুৰুত্বপূৰ্ণ কথা লুকাই আছে। বিদ্যুৎ নিজে এটা উৎস নহয়, ই কেৱল এটা মাধ্যমহে যিয়ে বিভিন্ন শক্তিক কাৰ্যক্ষম কৰি তোলে। গতিকে আমি যদি শক্তিৰ উৎসবোৰ শেষ কৰি পেলাওঁ তেন্তে বিদ্যুৎ উৎপাদন কৰাটো অতি কঠিন হৈ পৰিব। সেয়েহে আজি আমাৰ বাবে শক্তি সঠিকভাৱে ব্যৱহাৰ কৰাটো অতি গুৰুত্বপূৰ্ণ। অপ্ৰয়োজনীয় লাইট আৰু সঁজুলিবোৰ বন্ধ কৰা, শক্তি ৰাহি কৰা, এই সৰু সৰু কথাবোৰে ভৱিষ্যতে এক ডাঙৰ পৰিৱৰ্তন আনিব পাৰে। সেয়েহে বন্ধুসকল, এতিয়াৰে পৰা যেতিয়াই আপুনি আপোনাৰ ঘৰত সুইচ অন কৰে এবাৰ নিশ্চয় ভাবি চাব যে এয়া কেৱল এটা বুটাম নহয়, বৰঞ্চ এটা বিশাল ব্যৱস্থা। হাজাৰ হাজাৰ যন্ত্ৰ আৰু লাখ লাখ মানুহৰ কঠোৰ পৰিশ্ৰম ইয়াৰ আঁৰত সংযুক্ত হৈ আছে। বন্ধুসকল, এইটোৱে আছিল আজিৰ ভিডিঅ', য'ত আমি জানিব পাৰিলোঁ যে আচলতে কেনেদৰে বিদ্যুৎ উৎপাদন হয় আৰু ই কেনেকৈ আমাৰ ঘৰ পায়হি। কমেণ্ট কৰি নিশ্চয় জনাব যে এই ভিডিঅ'টো আপুনি কোনখন চহৰৰ পৰা চাই আছে আৰু আপুনি এই তথ্যটো কেনে পালে। ভিডিঅ'টো চাই ভাল পালে এটা লাইক নিশ্চয় কৰিব। এনে তথ্যপূৰ্ণ ভিডিঅ' চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম মোৰ আন এটি নতুন ভিডিঅ'ত। আজিলৈ আহিছোঁ, ধন্যবাদ।